আপোনালোকক মই এটা ডাঙৰ খবৰ দিবলৈ গৈ আছো শিৱসাগৰ ডিমৌত এটা ডাঙৰ প্ৰজেক্ট হৈ আছে আৰু সেই প্ৰজেক্টটোত যিসকল লেবাৰ আছে সেই লেবাৰসকলক যিজন ঠিকাদাৰে কামত লগাই আছে সেই ঠিকাদাৰজনে বৰ্তমান মিয়া খেদা আন্দোলনত আগভাগ লৈ আছে এতিয়া কথা হ'ল সেই প্ৰজেক্টটোৰ পৰা মাত্ৰ দুটা দিন সময় দিছোঁ দুটা দিন মাত্ৰ দুটা দিন সময় দিছো সেই প্ৰজেক্টটোৰ পৰা যিসকল বনুৱাই কাম কৰি আছে মিয়া শ্ৰমিকে কাম কৰি আছে সেই মিয়া শ্ৰমিক কেইজনক সা সন্মানেৰে ঘৰলৈ পঠিয়াই দিয়ক কথাটো গম পাইছে ডিমৌত চলি থকা এটা ডাঙৰ প্ৰজেক্ট যিটো প্ৰজেক্টত মিয়া লেবাৰে কাম কৰি আছে আৰু সেই মিয়া লেবাৰকেইজনক কামত লগাই আছে উজনি অসমত মিয়া খেদা আন্দোলনত আগভাগ লৈ থকা এজন বিশেষ ব্যক্তি মই আপোনাক কৈ আছো মাত্ৰ দুটা দিন সময় দিছোঁ এই লেবাৰখেতিক সা সন্মানে ঘৰলৈ পঠাই দিয়ক নহ'লে ইয়াৰ বিহিত ব্যৱস্থা কিন্তু আমি ল'ম নামনিৰ ফালৰ পৰা অহা প্ৰায় সাতচল্লিছজন মিয়া শ্ৰমিকক এটা জাতীয় সংগঠনে সোধ পোছ কৰাৰ এটা বাতৰি বৰ্তমান সম্প্ৰচাৰ হৈ আছে এতিয়া কথা হ'ল যে যিটো জাতিৰ বা যিজন ব্যক্তিৰ যি স্থানত একো সন্মান নাই সেইজন মানুহ সেই স্থানত নোযোৱাটোৱেই মই ভাবোঁ ভাল বুলি গতিকে মই ভাবোঁ অতি শীঘ্ৰেই উজনিৰ পৰা কেৱল শিৱসাগৰ নহয় উজনিৰ পৰা যিসকল মিয়া শ্ৰমিক আছে সেই মিয়া শ্ৰমিকবিলাকে নিজৰ নিজৰ স্থানলৈ ঘূৰি যাওঁ কেৱল উজনিতেই যে মানুহে খাবলৈ পাব এনেকুৱা কোনো কথা নহয় এই এই সমগ্ৰ ভাৰতখনত বহুত তেনেকুৱা স্থান আছে য'ত কাম কৰিলে মানুহে খাবলৈ পাব আৰু কাম কৰা মানুহৰ মৰণ ক'তো নাই গতিকে মই ভাবোঁ উজনিৰ পৰা প্ৰত্যেকজন ব্যক্তি প্ৰত্যেকজন মিয়া ব্যক্তিয়ে এই উজনি আপোনালোকে এৰি দিয়ক কিয়নো য'ত ইটা ভটা আছে য'ত ডাঙৰ ডাঙৰ বিল্ডিং হৈ আছে য'ত যি কাম হৈ আছে ৰাস্তাৰ কাম হওক বা মথাউৰি কাম হওক যি কাম হওক আপোনালোকে উজনি এৰি দিয়ক আৰু পাছৰ পইচা পৰ্যায়ত যেতিয়া যি হয় দেখা যাব এইটো বৰ্তমান সময়ৰ আহ্বান মই মিয়া বিয়া সম্প্ৰদায়ৰ সেইসকল মিয়া সম্প্ৰদায়ৰ সেইসকল ব্যক্তিক মই অনুৰোধ জনাইছোঁ যে আপোনালোকে অতি শীঘ্ৰে উজনি অসম এৰি দিয়ক এইটো সময়ৰ আহ্বান হয় আৰু মই পুনৰ কৈছোঁ যি স্থানত যাৰ সন্মান নাই সেই স্থানত মানুহ নহাই ভাল গতিকে খুব কম সময়ৰ ভিতৰত আপোনালোকে এই উজনি অসম এৰি দিব বুলি মই আশা ৰাখিলোঁ ধন্যবাদ